90.8 ৰেডিঅ' জ্ঞানমালিনীৰ দৃষ্টি আৰু লক্ষ্য অনুষ্ঠানলৈ আপোনাক স্বাগতম জনালো। আজিৰ অনুষ্ঠানৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছো কংকন। প্ৰিয় শ্ৰোতা, বিভিন্ন গৱেষণাৰ পৰা এটা কথা প্ৰমাণিত হৈছে যে আমি আমাৰ অৱচেতন মনটোক সঠিক ৰূপত প্ৰয়োগ কৰি আমি জীৱনত অসাধ্য সাধন কৰিব পাৰোঁ আৰু জীৱনলৈ ৰূপান্তৰৰ বাৰ্তা কঢ়িয়াই আনিব পাৰোঁ। যি বিদ্যাৰ সহায়ত অৱচেতন মনটোক আমাৰ নিয়ন্ত্ৰণলৈ আনিব পাৰোঁ, সেই বিদ্যাটোৰ নামেই হৈছে নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিং। প্ৰিয় শ্ৰোতা, আজিৰ অনুষ্ঠানত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধা হোৱাকৈ আগবঢ়াব লৈছোঁ নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ লগত সংগতি ৰাখি সজাই অনা কথিকাটিৰ ২৬ সংখ্যক খণ্ডটি। এই সম্পৰ্কে আমাক কিছু কথা অৱগত কৰিব ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছফ্ট স্কিল ডেভেলপমেণ্ট চেলৰ সমন্বয়ক তথা শিক্ষক হেমচন্দ্ৰ দত্তই। তেখেত নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিং, মেডিটেশ্যন আৰু কোৱাণ্টাম হিলিঙৰ বিশেষজ্ঞ ব্যক্তি, লগতে লেখক, অনুবাদক আৰু সাহিত্য সমালোচক হিচাপেও সুপৰিচিত। তেন্তে প্ৰিয় শ্ৰোতা, আহক আৰু পলম নকৰি নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ লগত সংগতি ৰাখি সজাই অনা এই কথিকাটিৰ ২৬ সংখ্যক খণ্ডটিৰ মাজলৈ যাওঁ। প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ মাজলৈ পুনৰ আহিছোঁ। আজি মই নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ অন্তৰ্গত এটা অতি পাৱাৰফুল টেকনিক শিকাম। এই টেকনিকটোৰ নাম হৈছে ট্ৰেইন ফ্ৰম দি পাষ্ট। ট্ৰেইন ফ্ৰম দি পাষ্ট, অতীতৰ পৰা অহা এখন ৰেলগাড়ী। টেকনিকটোৰ নামটো হৈছে অতীতৰ পৰা অহা এখন ৰেলগাড়ী। আমাৰ প্ৰত্যেকৰে এটা অতীত আছে, আমাৰ প্ৰত্যেকৰে এটা শৈশৱ আছে। এই শৈশৱটো আমাৰ সকলোৰে মধুৰ নহয়। আমাৰ বহুতৰে তিক্ত অভিজ্ঞতা থাকে শৈশৱত। এই তিক্ত অভিজ্ঞতাবিলাকে আচলতে আমি ক'ব নোৱাৰাকৈ আমাৰ ছাবকনচিয়াছ মাইণ্ডত সোমাই থাকি আমাৰ গোটেই জীৱনটো নিয়ন্ত্ৰণ কৰে। শৈশৱত তুমি যদি বেয়া অভিজ্ঞতা পাইছিলা, কোনোবাই যদি তোমাক দুৰ্ব্যৱহাৰ কৰিছিল, তোমাৰ ৮০ বিলিয়ন নিউৰনত তাৰ ছাপটো থাকি যায় আৰু তুমি ক'ব নোৱাৰাকৈ তোমাৰ গোটেই জীৱনত সি প্ৰভাৱ পেলায়। ধৰি ল'লোঁ এজন ছাত্ৰই তেওঁ গম নোপোৱাকৈ শৈশৱত সৰু হৈ থাকোঁতে তেওঁ ভাবিবলৈ আৰম্ভ কৰিলে যে মোৰ দ্বাৰা পঢ়া শুনা কৰা কামটো নহ'ব। সেইটো হ'ল এটা নেতিবাচক অভিজ্ঞতা। কেনেবাকৈ সোমাই গ'ল তেওঁৰ মনৰ ভিতৰত আৰু ৮০ বিলিয়ন নিউৰনত সি সোমাই আছে। তেওঁ যিমানেই চেষ্টা নকৰক কিয় ডাঙৰ হৈ তেওঁ ক'ব নোৱাৰাকৈ তেওঁ পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাব, ভালদৰে পঢ়া শুনা কৰিব, মেণ্টৰৰ ওচৰলৈ যাব, নোটছ বনাব, আইডিয়েল এটা এনভাইৰমেণ্টত থাকি তেওঁ পঢ়া শুনা কৰিব। কিন্তু যে পৰীক্ষাৰ দিন চমু চাপি আহিব, পৰীক্ষা দিবৰ হ'ব বা পৰীক্ষা গৃহত গৈ সেই ছাবকনচিয়াছ মাইণ্ডত সোমাই থকা শৈশৱৰ সেই চিন্তাটোৱে, সেই ভাৱনাতে তেওঁক ক্ৰিয়া কৰিবলৈ আৰম্ভ কৰিব। পঢ়া শুনা মোৰ দ্বাৰা নহ'ব, পঢ়া শুনা মোৰ দ্বাৰা নহ'ব, পঢ়া শুনা মোৰ দ্বাৰা নহ'ব, আৰু ফলত গৈ তেওঁৰ পাৰফৰ্মেঞ্চ বেয়া হ'ব। এয়া মাত্ৰ এটা উদাহৰণহে। আমাৰ শৈশৱত অসংখ্য আমি নেতিবাচক অভিজ্ঞতা লাভ কৰি থৈছোঁ। কেতিয়াবা আমি প্ৰাপ্তিৰ পৰা বঞ্চিত হৈছোঁ, কেতিয়াবা আমি পৰ্যাপ্ত পৰিমাণৰ যিমান মৰম পাব লাগে পৰিয়ালৰ মানুহৰ পৰা, মা দেউতা, ককাই ভাই, বাই ভনীৰ পৰা, সেইখিনি আমি পোৱা নাই। আৰু কেতিয়াবা এনেকুৱাও হয় আমাৰ মা দেউতাও আচলতে নাজানে যে এটা শিশুক কেনেকৈ গঢ়ি তুলিব লাগে। আমাৰ দুৰ্ভাগ্যটো এইটোৱেই যে আমাৰ গৰিষ্ঠ সংখ্যক ছাত্ৰ ছাত্ৰীৰে মাক দেউতাকে, পেৰেণ্টছে এটা কথা নাজানে, শিশুক কেনেকৈ ডাঙৰ দীঘল কৰিব লাগে। যিটো মৰম আবদাৰৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো আমি সৰুতে নাপাওঁ। আৰু দ্বিতীয় কথাটো হৈছে কি, আমাৰ প্ৰত্যেকৰ ভিতৰতে শিশু সোমাই থাকে। হয়, আমি ডাঙৰ হৈছোঁ, আমি বায়'লজিকেলি ডাঙৰ হৈছোঁ, বয়স হৈছে আমাৰ, বয়স হ'লেও আমাৰ প্ৰত্যেকৰ ভিতৰতে এটি শিশু সোমাই থাকে। আজি আমি সেই শিশুটোৰ লগত কথা পাতিম। কেনেকৈ কথা পাতিম? পোনপটীয়াকৈ কথা নাপাতোঁ, আমি আওপকীয়াকৈ কথা পাতিম। কেনেকৈ? ট্ৰেইন ফ্ৰম দি পাষ্ট, এই টেকনিকটোত এখন ট্ৰেইন থাকিব। সেই ট্ৰেইনখন তুমি যেতিয়াৰ পৰা জনা বুজা হৈছা, কথা ক'বলৈ আৰম্ভ কৰিছা বা স্কুললৈ যাবলৈ আৰম্ভ কৰিছা, সেই তাৰ পৰা ট্ৰেইনখন ষ্টাৰ্ট হ'ব। এই ট্ৰেইনখনত তোমাৰ লগত কেইজনমান সহযাত্ৰী থাকিব আৰু ডেফিনেটলি সেই সহযাত্ৰী কেইজন তোমাৰ বন্ধুৱেই হ'ব, প্ৰিয় বন্ধু। এখন ট্ৰেইন থাকিব, ধুনীয়া ট্ৰেইন। ট্ৰেইনখনত এটা ডবা থাকিব, ধুনীয়া এটা ডবা, এটা একদম আইডিয়েল মডাৰ্ণ এটা ডবা থাকিব। সেই ডবাটোত তুমি বহি থাকিবা, লগত তোমাৰ প্ৰিয় বন্ধু বান্ধৱীসকল থাকিব আৰু ট্ৰেইনখনৰ যাত্ৰা আৰম্ভ হ'ব ক'ৰ পৰা? যেতিয়া তুমি প্ৰথম স্কুললৈ গৈছিলা, সেইটো ফাৰ্ষ্ট ষ্টপেজ, তাৰ পৰা ট্ৰেইনখন আৰম্ভ হ'ব। ট্ৰেইনখন লাহে লাহে চলিবলৈ আৰম্ভ কৰিব, সি খৰকৈ নচলে, লাহে লাহে চলিব। আৰু এই ট্ৰেইনখন যে লাহে লাহে চলি আগবাঢ়ি আহি থাকিব, তাৰ মানে তোমাৰ জীৱনৰ এটা এটাকৈ ষ্টপেজ তুমি পাৰ হৈ তুমি আহি থাকিবা।
এটা ষ্টপেজ ধৰিলোঁ প্ৰাথমিক বিদ্যালয়ৰ, এটা ষ্টপেজ ধৰি ল'লোঁ মাধ্যমিক বিদ্যালয়ৰ, এটা ষ্টপেজ ধৰিলোঁ উচ্চ মাধ্যমিক বিদ্যালয়ৰ, এটা ষ্টপেজ ধৰিলোঁ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ, এটা ষ্টপেজ ধৰিলোঁ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ, এটা ষ্টপেজ ধৰিলোঁ BA লেভেলৰ, আৰু এটা ষ্টপেজ তুমি বৰ্তমান ডিব্ৰুগড় বিশ্ববিদ্যালয়ত পঢ়ি আছা, এইটো ফাইনেল ষ্টপেজ। এই যে তুমি জাৰ্ণিটো কৰিবা তোমাৰ বন্ধুসকলৰ লগত, প্ৰতিটো ষ্টপেজ আহি পোৱাৰ লগে লগে ট্ৰেইনখন অকণমান ৰ'ব, আৰু ট্ৰেইনখন ৰ'ব নহয়, ৰোৱাৰ লগে লগে তুমি তোমাৰ কাহিনীটো শ্বেয়াৰ কৰিবা। কেনেকৈ শ্বেয়াৰ কৰিবা? মই কামান দিম, সেই কামান মতে কৰি গ'লেই হ'ব। তো প্ৰাথমিক বিদ্যালয়ত থাকোঁতে থকা সেইখিনি সময়ৰ যিখিনি অভিজ্ঞতা, সুখৰ অভিজ্ঞতাখিনি তুমি শ্বেয়াৰ কৰিব লাগিব, দুখৰখিনি নহয়। প্ৰাথমিক বিদ্যালয়ত পঢ়ি থাকোঁতে তোমাৰ যিখিনি স্মৃতি, সুখৰ স্মৃতি, সেই সুখৰ স্মৃতিখিনি তুমি বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব লাগিব। চোৱা মোৰ বন্ধু, মই যে প্ৰাথমিক বিদ্যালয়ত পঢ়ি আছিলোঁ নহয়, মোৰ লগত এনেকুৱা হৈছিলে নহয়, বা কি ধুনীয়া সেইটো অভিজ্ঞতা আছিল। অতি ইম'চনেলি ইন ইমাজিনেশ্যন, কল্পনাত তোমাৰ বন্ধুক ক'ব লাগিব যে মই প্ৰাথমিক বিদ্যালয়ত থাকোঁতে মোৰ লগত ইমানখিনি ধুনীয়া ঘটনা ঘটিছিল, মই সৌভাগ্যৱান। সেই কথাখিনি কৈ শেষ হোৱাৰ লগে লগে ট্ৰেইনখন আকৌ চলিবলৈ আৰম্ভ কৰিব। আহি সি মাধ্যমিক বিদ্যালয়ৰ যিটো ষ্টপেজ তাত ৰ'বহি। তাত ৰোৱাৰ লগে লগে এবাৰো তুমি শ্বেয়াৰ কৰিব লাগিব যে মাধ্যমিক বিদ্যালয়ত পঢ়ি থাকোঁতে তুমি কেনেকুৱা ধৰণৰ মধুৰ অভিজ্ঞতাৰ মুখামুখি হৈছিলা। সেই মধুৰ অভিজ্ঞতাবিলাক শ্বেয়াৰ কৰিব লাগিব। প্ৰত্যেকৰে মধুৰ অভিজ্ঞতাবিলাক বেলেগ হ'ব, মোৰখিনিৰ লগত তোমালোকৰ নিমিলিব। হ'লেও মই মোৰ নিজৰ ব্যক্তিগত জীৱনৰ কথা শ্বেয়াৰ নকৰোঁ, মই কামান দিম, সেই কামান মতে তোমালোকে কৰি গ'লেই হ'ব। তাৰপিছত আমি হাইস্কুল পামহি, হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ, হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ, ডিগ্ৰী পামহি, আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় নাহৰ দিশ আহি পোৱাৰ লগে লগে আমাৰ ট্ৰেইনখন যাত্ৰা সামৰণি পৰিব। আহা আমি আৰম্ভ কৰোঁ। চকু মুদা, মেৰুদণ্ড পোন কৰি বহা, সমগ্ৰ শৰীৰটো মনেৰে অনুভৱ কৰা, সমগ্ৰ শৰীৰটো মনেৰে ঢিলাই দিয়া, সমগ্ৰ শৰীৰটো মনেৰে অনুভৱ কৰা, সমগ্ৰ শৰীৰটো মনেৰে ঢিলাই দিয়া। এবাৰ তুমি কল্পনা কৰা তোমাৰ সন্মুখত এখন ট্ৰেইন আছে, অতি অত্যাধুনিক ট্ৰেইন। ট্ৰেইনখনত তোমাৰ কাৰণে এটা সুকীয়া ডবা সংৰক্ষিত কৰা আছে, অতি ধুনীয়া মডাৰ্ণাইজ, ধুনীয়া আটক-ধুনীয়া এটা ডবা তোমাৰ কাৰণে সংৰক্ষিত কৰা আছে। তুমি কল্পনা কৰা তুমি ইতিমধ্যে সেই ডবাটোৰ ভিতৰলৈ সোমাইছা। তুমি কল্পনা কৰা তোমাৰ সোঁৱে বাওঁৱে তোমাৰ সন্মুখত কেইবাজনো তোমাৰ প্ৰিয় বন্ধু বহি আছে, অতি প্ৰিয় বন্ধু, যাৰ লগত তোমাৰ ৰাহি যোৱা মিলে, মনৰ কথা তুমি শ্বেয়াৰ কৰিব পাৰা, তোমাক বুজি পায়, তুমিও তেওঁলোকক বুজি পোৱা, তেনেকুৱা 4-5জন বন্ধু বহি আছে। তুমি কল্পনা কৰা এতিয়া এই বন্ধুকেইজনৰ লগত তুমি এটা ৰেল যাত্ৰা, ট্ৰেইন জাৰ্ণি তুমি ষ্টাৰ্ট কৰিবা। ক'ৰ পৰা ষ্টাৰ্ট কৰিবা? ফাৰ্ষ্ট ষ্টপেজ ক'ত আছে? তুমি কল্পনা কৰা ফাৰ্ষ্ট ষ্টপেজটো হ'ল সেই প্ৰথম দিনকেইটা, তুমি যেতিয়া প্ৰথম বিদ্যালয়লৈ গৈছিলা, প্ৰাথমিক বিদ্যালয়ৰ প্ৰথম দিনকেইটা, সেইটো হ'ল তোমাৰ প্ৰথম ষ্টপেজ। ট্ৰেইন চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইন চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইন চলিবলৈ আৰম্ভ কৰিছে, য়েছ আৰম্ভ কৰিছে, আৰম্ভ কৰিছে, আৰম্ভ কৰিছে। তুমি ক'বলৈ আৰম্ভ কৰা, তোমাৰ বন্ধুক ক'বলৈ আৰম্ভ কৰা সেই ধুনীয়া অভিজ্ঞতাবিলাকৰ কথা তুমি মনলৈ আনা, যিবিলাক অভিজ্ঞতা তোমাৰ প্ৰাথমিক বিদ্যালয়ত থাকোঁতে সংঘটিত হৈছিল। প্ৰতিটো অভিজ্ঞতা মনলৈ আনা আৰু বন্ধুবিলাকক শ্বেয়াৰ কৰা। চোৱাচোন চোৱা, মোৰ ক্ষেত্ৰত এনেকুৱা হৈছিল, মই সৰু হৈ থাকোঁতে এনেকুৱা অভিজ্ঞতাৰ মই মুখামুখি হৈছিলোঁ। তুমি সেই সময়ত কেনেকুৱা ধৰণৰ কাপোৰ পিন্ধিছিলা, কেনেকুৱা ধৰণৰ কাপোৰ তোমাক মা দেউতাই উপহাৰ দিছিল, কি বিশেষ ঘটনা তোমাৰ লগত ঘটিছিল, কল্পনা কৰা, মনলৈ আনা, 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 কল্পনা কৰা, আৰু তোমাৰ বন্ধুক শ্বেয়াৰ কৰা যে প্ৰাথমিক বিদ্যালয়ত পঢ়ি থকা সময়ত মোৰ জীৱনত এইখিনি ঘটনা ঘটিছিল, এনেকুৱা ধৰণৰ মই উপহাৰ পাইছিলোঁ, এনেকুৱা ধৰণৰ কিতাপ পাইছিলোঁ, মোৰ কিতাপবোৰ দেখিবলৈ এনেকুৱা ধুনীয়া আছিল, আমাৰ শ্ৰেণীকোঠাবিলাক দেখিবলৈ এনেকুৱা ধুনীয়া আছিল, আমাক পঢ়োৱা শিক্ষকসকল দেখিবলৈ ইমান ধুনীয়া আছিল, আমুক ছাৰে মোক ইমান ধুনীয়াকৈ পঢ়াইছিল, আমুক মেমে মোক ইমান ধুনীয়াকৈ পঢ়াইছিল। গোটেই মধুৰ অভিজ্ঞতাখিনি মনলৈ আনা, আৰু তোমাৰ বন্ধুক শ্বেয়াৰ কৰা। চোৱাচোন চোৱা, শুনা, মোৰ অতি আগ্ৰহেৰে কোৱা, শুনা, মোৰ জীৱনত এনেকুৱা ঘটনা ঘটিছিলে, মই এনেকুৱা ধৰণৰ মধুৰ অভিজ্ঞতাৰ মুখামুখি হৈছিলোঁ, এনেকুৱা ধৰণৰ মধুৰ উপহাৰ মই পাইছিলোঁ। শ্বেয়াৰ কৰা। প্ৰাথমিক বিদ্যালয়ত পঢ়ি থাকোঁতে তোমাৰ লগত কি ঘটনা ঘটিছিল, মধুৰ ঘটনা, মধুৰ অভিজ্ঞতা, স্কুলতে হওক, স্কুলৰ বাহিৰত হওক, ফেমিলিত হওক, পৰিয়ালত হওক, কি মধুৰ ঘটনা ঘটিছিল তুমি মনলৈ আনা, আৰু প্ৰতিটো মধুৰ ঘটনা তুমি তোমাৰ এই বন্ধুকেইজনৰ লগত শ্বেয়াৰ কৰা।
শ্বেয়াৰ কৰা, কি কি ঘটনা ঘটিছিল মনলৈ আনা আৰু শ্বেয়াৰ কৰা। তুমি নিজে গম পাবা প্ৰাথমিক বিদ্যালয়ত পঢ়ি থকা সময়ত তোমাৰ লগত বহুত মধুৰ অভিজ্ঞতা হৈছিল, সেই মধুৰ অভিজ্ঞতাবিলাকৰ স্মৃতি এতিয়াও তোমাৰ 80 বিলিয়ন নিউৰনত সোমাই আছে। তুমি সচেতনভাৱে সিহঁতক মনলৈ আনা আৰু মনলৈ আনি ইমাজিনেশ্যন তুমি তোমাৰ বন্ধুসকলক জনোৱা যে এইখিনি ঘটনা মোৰ জীৱনত ঘটিবলৈ আৰম্ভ কৰিছিল। ট্ৰেইনখন চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইনখন চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইনখন চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইনখন আহি আছে আহি এইবাৰ মাধ্যমিক বিদ্যালয় পালেহি। মাধ্যমিক বিদ্যালয় ME বা MV স্কুল। এবাৰ বন্ধুসকলক কোৱা যে প্ৰিয় বন্ধুসকল, মই এবাৰ মোৰ মাধ্যমিক বিদ্যালয়ৰ পঢ়ি থকা সময়ৰ যিখিনি মধুৰ অভিজ্ঞতা সেইখিনি মই তোমালোকৰ লগত শ্বেয়াৰ কৰিম। তুমি কল্পনা কৰা তোমাৰ মনলৈ অনা সেই অভিজ্ঞতাবিলাক, যিবিলাক অভিজ্ঞতা তুমি মাধ্যমিক বিদ্যালয়ত পঢ়ি থাকোঁতে সংঘটিত হৈছিল। প্ৰত্যেকৰে জীৱনত মধুৰ অভিজ্ঞতা আছে। আমি এৱেৰ নহওঁ, আমি সচেতন নহওঁ, সচেতনভাৱে আমি মনলৈ আনিবলৈ চেষ্টা নকৰোঁ। এই টেকনিকত আমি সকলোখিনি মনলৈ আনিম। তুমি মনলৈ আনা মাধ্যমিক বিদ্যালয়ত পঢ়ি থাকোঁতে তোমাৰ জীৱনত ঘটা যিখিনি মধুৰ অভিজ্ঞতা এই মনলৈ আনা আৰু মনলৈ অনাৰ লগতে কল্পনাতে তুমি বন্ধুসকলক শ্বেয়াৰ কৰা, জনোৱা যে এইখিনি ঘটনা মোৰ লগত ঘটিছিল, এনেকুৱা ধৰণৰ উপহাৰ মই পাইছিলোঁ, এনেকুৱা ধৰণৰ শিক্ষক মই লগ পাইছিলোঁ, এইখিনি শিক্ষকে মোক জীৱন গঢ়াত সহায় কৰিছিল, এতিয়াও মই তেখেতলোকৰ প্ৰতি কৃতজ্ঞতা অনুভৱ কৰোঁ, ইমানখিনি ভাল কথা মই মাধ্যমিক বিদ্যালয়ত পঢ়ি থাকোঁতে শিকিছিলোঁ। আমাৰ বিদ্যালয়খন দেখিবলৈ ইমান ধুনীয়া আছিল, সামগ্ৰিক পৰিৱেশটো এনেকুৱা আছিল, গোটেইখিনি কথা ইন ডিটেইলছ তুমি জনোৱা। ইন ডিটেইলছ কল্পনাত তুমি তোমাৰ বন্ধুসকলক জনোৱা যে মোৰ মাধ্যমিক বিদ্যালয়খন এনেকুৱা আছিল, সেইখিনি সময়ত মই এনেকুৱা মধুৰ অভিজ্ঞতা লাভ কৰিছিলোঁ। বিদ্যালয়ৰ বাহিৰতো যদি তুমি কিবা ভাল অভিজ্ঞতাৰ মুখামুখি হৈছিলা, সচেতনভাৱে মনলৈ আনা আৰু সেই অভিজ্ঞতাখিনি তোমাৰ বন্ধুক জনোৱা। ট্ৰেইনখন চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইনখন চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইনখন চলিবলৈ আৰম্ভ কৰিছে, আহিছে আহি এবাৰ হাইস্কুল আহি পালেহি। হাইস্কুল আহি পালেহি। 8, 9 আৰু 10 তিনি বছৰ সচেতনভাৱে মনলৈ আনা। 8, 9, 10ত পঢ়ি থাকোঁতে তোমাৰ জীৱনত কেনেকুৱা ধৰণৰ মধুৰ অভিজ্ঞতা হৈছিল। 8, 9, 10টো হৈছে অতি গুৰুত্বপূৰ্ণ বৰ্ষ। এই 3টা বৰ্ষত তোমাৰ জীৱনত কেনেকুৱা ঘটনা ঘটিছিল, কেনেকুৱা মধুৰ ঘটনা ঘটিছিল, চব এটাকৈ মনলৈ আনা আৰু মনলৈ আনি তুমি বন্ধুসকলৰ লগত শ্বেয়াৰ কৰা, জনোৱা, ইন ডিটেইলছ কোৱা, চোৱা মোৰ ক্ষেত্ৰত এনেকুৱা ঘটনা ঘটিছিল, মই আমুকটো বিষয়ত ইমান নম্বৰ পাইছিলোঁ, আমুকটো বিষয়ত মই বৰ চোকা আছিলোঁ, চোকা থকাৰ কাৰণে ছাৰ আৰু মেমসকলে মোক বহুত মৰম কৰিছিল। কি ঘটিছিল তোমাৰ লগত, কি ঘটিছিল তোমাৰ লগত? হাইস্কুলত পঢ়ি থাকোঁতে তোমাৰ লগত ঘটা মধুৰ যিখিনি অভিজ্ঞতা এটাকৈ মনলৈ আনা আৰু তোমাৰ এই বন্ধুকেইজনক জনোৱা, কোৱা ইমান ধুনীয়া ঘটনা মোৰ লগত ঘটিছিল, মই বৰ চোকা ছাত্ৰ আছিলোঁ, বৰ মই মৰমৰ আছিলোঁ, ছাৰ বা মেমসকলে মোক বহুত মৰম কৰিছিলে, আমুকটো বিষয়ত জানানে মই ইমান নম্বৰ পাইছিলোঁ। অতি আৱেগিকভাৱে উইথ ইম'শ্যন কোৱা, অতি ইম'শ্যনত তুমি কথাখিনি জনোৱা। কল্পনাতে ফুল অফ ইম'শ্যন তোমাৰ বন্ধুসকলৰ লগত তুমি শ্বেয়াৰ কৰা। তুমি যেতিয়া হাইস্কুলত পঢ়ি আছিলা, তোমাৰ জীৱনত কেনেকুৱা ধৰণৰ মধুৰ অভিজ্ঞতাৰ তুমি সন্মুখীন হৈছিলা, জনোৱা। তুমি মনটো অতীতলৈ নিয়া, 8, 9, 10ৰ সেই 3টা বৰ্ষলৈ নিয়া, কি মধুৰ অভিজ্ঞতা তোমাৰ হৈছিল মনলৈ আনা আৰু প্ৰতিটোকে তুমি অতি আন্তৰিকতাৰে আৱেগিক ফুল অফ ইম'শ্যন তুমি তোমাৰ বন্ধুসকলক জনোৱা, মোৰ ক্ষেত্ৰত এনেকুৱা ঘটনা, মধুৰ ঘটনা সংঘটিত হৈছিল। ট্ৰেইনখন পুনৰ চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইনখন পুনৰ চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইনখন পুনৰ চলিবলৈ আৰম্ভ কৰিছে, চলি আহি আছে এবাৰ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ পালেহি। এবাৰ যিটো ষ্টপেজ পালেহি তাৰ নামটো হ'ল হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ। তুমি যিখন কলেজ বা হায়াৰ ছেকেণ্ডেৰীত পঢ়িছিলা, মনটো তালৈ নিয়া, তাৰ পৰিৱেশটো মনলৈ আনা। ডেফিনেটলি হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰত পঢ়ি থাকোঁতে তোমাৰ জীৱনত বহুত মধুৰ অভিজ্ঞতাৰ তুমি মুখামুখি হৈছিলা, মনলৈ আনা আৰু এটাকৈ তোমাৰ বন্ধুসকলক পুনৰ ক'বলৈ আৰম্ভ কৰা। চোৱা বন্ধু, মই যেতিয়া হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰত পঢ়ি আছিলোঁ, মোৰ জীৱনত এনেকুৱা ঘটনা ঘটিবলৈ আৰম্ভ কৰিছিল, মধুৰ অভিজ্ঞতা। যদি প্ৰেমৰ অনুভূতি আহিছিল তাকো কোৱা, কোনোবাই যদি মৰম কৰিছিল স্পেচিয়েলি সেই মৰমৰ কথাও কোৱা, তোমাৰ কিতাপ পত্ৰবিলাক কেনেকুৱা আছিল সেইবিলাকৰ কথা কোৱা, ভাল কিতাপ যদি তুমি কিবা পঢ়িছিলা যিটো এতিয়াও মনত আছে সেই কিতাপখনৰ কথা কোৱা, কেনিবা যদি ফুৰিবলৈ গৈছিলা ভাল অভিজ্ঞতা হৈছিল সেইখিনি কথা কোৱা, ভাল যদি কাপোৰ কানি কিনিছিলা সেইখিনি কথা কোৱা, কি কাপোৰ কিনিছিলা যদি মনত আছে কোৱা, ইন ডিটেইলছ কোৱা, ইন ডিটেইলছ, কাৰণ তেওঁলোক তোমাৰ বন্ধু। ইন ডিটেইলছ কোৱা তোমাৰ কি হৈছিলে সেইখিনি সময়ত হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ। এবাৰ কল্পনা কৰা
তোমাৰ লগত চাহ আছে, তুমি চাহ বাকিবলৈ আৰম্ভ কৰিছা, তোমাৰ 4জন বা 5জন বন্ধু তোমাৰ লগত আছে, প্ৰত্যেককে তুমি একো কাপ চাহ দিছা, এটা মিঠাই দিছা, তুমি কল্পনা কৰা তেওঁলোকে চাহ খাইছে, মিঠাই খাইছে, তুমিও খাইছা, কল্পনা কৰা। এইবাৰ ট্ৰেইনখন পুনৰ চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইনখন চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইনখন চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইনখন চলিবলৈ আৰম্ভ কৰিছে, আহি ট্ৰেইনখন এবাৰ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ পালেহি। তুমি হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰত পঢ়ি থাকোঁতে সেই যিটো শ্ৰেণীকোঠাত বহিছিলা, সেই শ্ৰেণীকোঠাৰ ছবিখন মনলৈ আনা, সেই শ্ৰেণীকোঠাৰ যিখন ব্লেকবৰ্ড আছিল সেইখন মনলৈ আনা, সেইখিনি সময়ত যিসকল শিক্ষকে পঢ়াইছিল সেই শিক্ষকসকলৰ মুখবোৰ মনলৈ আনা, আৰু ডেফিনেটলি তোমাৰ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰত পঢ়ি থাকোঁতে কিছুমান মধুৰ অভিজ্ঞতা হৈছিল, সেইখিনি মনলৈ আনা আৰু তোমাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰা। তেওঁলোকে চাহ খাই আছে, তুমিও চাহ খাই আছা, কোৱা তেওঁলোকক, চোৱা বন্ধু, হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰত পঢ়ি থাকোঁতে মোৰ জীৱনত এইখিনি মধুৰ অভিজ্ঞতা হৈছিল। কল্পনাতে কোৱা, আৰু কল্পনাতে তুমি লক্ষ্য কৰা যে তোমাৰ কথাখিনি শুনি তোমাৰ বন্ধুসকলে বৰ ভাল পাইছে, বা ইমান ধুনীয়া ঘটনা এওঁৰ জীৱনত ঘটিছিল, খুব আত্মীয়তাৰে তেওঁলোকে শুনিছে, খুব আত্মীয়তাৰে তেওঁলোকে আনন্দ প্ৰকাশ কৰিছে। ট্ৰেইনখন পুনৰ চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইনখন পুনৰ চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইনখন পুনৰ চলিবলৈ আৰম্ভ কৰিছে, ট্ৰেইনখন চলি আহি এইবাৰ তোমাৰ BA লেভেল পালেহি, BA BSc লেভেল পালেহি। 3টা বৰ্ষ, ফাৰ্ষ্ট ইয়েৰ, ছেকেণ্ড ইয়েৰ, থাৰ্ড ইয়েৰ। তুমি কল্পনা কৰা তুমি BA পঢ়ি থাকোঁতে তোমাৰ জীৱনত কেনেকুৱা ধৰণৰ মধুৰ অভিজ্ঞতা হৈছিল। 3টা বৰ্ষ, অতি তাৎপৰ্যপূৰ্ণ 3টা বৰ্ষ, BA ফাৰ্ষ্ট ইয়েৰ, BA ছেকেণ্ড ইয়েৰ, BA থাৰ্ড ইয়েৰ। তুমি মনলৈ আনা কেনেকুৱা ধৰণৰ শিক্ষকৰ লগত তুমি পঢ়িছিলা। ডেফিনেটলি তুমি মেজৰ ছাবজেক্ট লৈ পঢ়িছা, তোমাক মেজৰ ছাবজেক্ট পঢ়োৱা শিক্ষকসকল কেনেকুৱা আছিল, মেমসকল কেনেকুৱা আছিল, তোমাৰ সহপাঠীসকল কেনেকুৱা আছিল, তোমালোকৰ লাইব্ৰেৰীটো কেনেকুৱা আছিল, আৰু BA ফাৰ্ষ্ট ইয়েৰ, ছেকেণ্ড ইয়েৰ আৰু থাৰ্ড ইয়েৰ পঢ়ি থাকোঁতে তোমাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ মধুৰ অভিজ্ঞতা হৈছিল। মধুৰ অভিজ্ঞতা, অতি মধুৰ অভিজ্ঞতা। যদি ধুনীয়া পোছাক কিনিছিলা, সেই পোছাকৰ ছবিখন মনলৈ আনা, কেনিবা যদি ফুৰিবলৈ গৈছিলা, সেই ফুৰিবলৈ যোৱাৰ অভিজ্ঞতা মনলৈ আনা, কিবা যদি বিশিষ্ট ব্যক্তিক লগ পাইছিলা, সান্নিধ্য লাভ কৰিছিলা, সেইবোৰ মনলৈ আনা, স্পেচিয়েল কিবা যদি তোমাৰ অভিজ্ঞতা হৈছিল মনলৈ আনা, যিবিলাক মধুৰ, ইতিবাচক, সুদূৰ প্ৰসাৰী, ইতিবাচক, মধুৰ মনলৈ আনা, আৰু অতি আন্তৰিকতাৰে তোমাৰ বন্ধুসকলক কোৱা, চোৱা বন্ধু, মই BA পঢ়ি থাকোঁতে মোৰ ক্ষেত্ৰত এনেকুৱা মধুৰ অভিজ্ঞতাৰ সৃষ্টি হৈছিল। তুমি কল্পনা কৰা তোমাৰ এই অভিজ্ঞতাৰ কাহিনী শুনি তোমাৰ বন্ধুসকলে ভাল পাবলৈ আৰম্ভ কৰিছে, ভাল পাইছে, তেওঁলোকে অতি আগ্ৰহেৰে আন্তৰিকতাৰে তোমাৰ কাহিনীটো শুনিছে, আৰু এইবাৰ ট্ৰেইনখন পুনৰ চলিবলৈ আৰম্ভ কৰিছে। ট্ৰেইনখন চলি আহি আছে, আহি নাহৰৰ দিশ পালেহি। তুমি পঢ়ি থকা ডিপাৰ্টমেণ্টটো বা চেণ্টাৰৰ সন্মুখত আহি ট্ৰেইনখন ৰৈছেহি। ফাইনেল ষ্টপেজ। এইবাৰ অতি আন্তৰিকতাৰে তুমি তোমাৰ বন্ধুসকলক কোৱা, বন্ধু, মোৰ জীৱনৰ যাত্ৰা শেষ হোৱা নাই, পুনৰ আৰম্ভ হ'ব। এটা নতুন উদ্দীপনাৰে মই এইখিনিৰ পৰা যাত্ৰাটো আৰম্ভ কৰিম। আজিলৈ আমাৰ যাত্ৰা ইমানতে সামৰণি পৰিব। মই আশা ৰাখিছোঁ ইয়াৰ পৰা পৰৱৰ্তী যাত্ৰা আমাৰ আৰম্ভ হ'ব, আৰু তোমালোকেও এই পৰৱৰ্তী যাত্ৰাত মোৰ লগত অংশগ্ৰহণ কৰিবা। কল্পনাতে তেওঁলোকক থেংক ইউ দিয়া, থেংক ইউ, আই লাভ ইউ, থেংক ইউ, আই লাভ ইউ, থেংক ইউ, আই লাভ ইউ। ইমানখিনি সময় তোমালোকে মোৰ লগত কটালা, তাৰ কাৰণে তোমালোকক ধন্যবাদ জনাইছোঁ, থেংক ইউ, আই লাভ ইউ। এবাৰ ক'বা যে মোৰ জীৱনত যিখিনি ঘটনা ঘটিছে সেইখিনি মই মধুৰ বুলি ভাবিছোঁ, তোমালোকেও আনন্দ প্ৰকাশ কৰিছা। হয়তো মোৰ জীৱনত যিমান মধুৰ ঘটনা ঘটিব লাগিছিল সিমান মধুৰ ঘটনা মোৰ জীৱনত ঘটা নাই। এনিৱে, I am sorry, please forgive me, I am sorry, please forgive me, I am sorry, please forgive me, I am sorry, please forgive me বুলি কোৱাৰ লগে লগে তোমাৰ বন্ধুসকলে তোমাক উঠি আহি সাবত মাৰি ধৰিছেহি। নহয় বন্ধু, তেনেকুৱা নহয়, জীৱনটো তেনেকুৱা নহয়, তোমাৰ জীৱনটো সঁচাকৈ মধুৰ। তুমি এই যাত্ৰাকালত যি বৰ্ণনা আমাক আগবঢ়ালা, যি অভিজ্ঞতাৰ কথা ক'লা, অতীব সুন্দৰ, অতীব মধুৰ, বৰ ভাল লাগিল তোমাৰ লগত এই যাত্ৰা কৰি। থেংক ইউ, আই লাভ ইউ, থেংক ইউ, আই লাভ ইউ, থেংক ইউ, আই লাভ ইউ। প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, এইটো হৈছে নিউৰো লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ এটা অতি শক্তিশালী টেকনিক। আমি গৰিষ্ঠ সংখ্যক মানুহেই অতীতলৈ যাওঁ ঠিকেই, অতীতৰ কথা মনলৈ আনো ঠিকেই, অতীতৰ নেতিবাচক কথাবিলাকহে আমি মনলৈ আনো। অতীত মানে কেৱল নেতিবাচক কথাৰ ভঁৰাল নহয়,
আমাৰ প্ৰত্যেকৰে অতীতত বহুত মধুৰ অভিজ্ঞতা আছে। আমি এৱেৰ নহওঁ, সচেতনভাৱে নাভাবোঁ, মনলৈ নানো আৰু সদায় আমি কমপ্লেইন কৰি থাকোঁ, অভিযোগ আনো যে আমাৰ অতীতটো যিমান ভাল হ'ব লাগিছিল সিমান ভাল নহয়। এই অনুশীলনটোৱে তোমালোকৰ অতীতটোক চাফা কৰিব, অতীতটোক ধুনীয়া কৰিব। আৰু অতীতটো যেতিয়া ধুনীয়া হ'ব, চাফা হ'ব, তুমি এৱেৰ হ'বা, তোমাৰ জীৱনলৈ এটা ৰূপান্তৰৰ বাৰ্তা আহিবলৈ আৰম্ভ কৰিব। ধন্যবাদ। প্ৰিয় শ্ৰোতা, আজিৰ দৃষ্টি আৰু লক্ষ্য অনুষ্ঠানত আপোনালোকে ইমান সময় শুনিলে নিউৰো লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ লগত সংগতি ৰাখি সজাই অনা কথিকাটিৰ 26 সংখ্যক খণ্ডটি। আৰু এই সম্পৰ্কে আমাক কিছু কথা অৱগত কৰিলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছফ্ট স্কিল ডেভেলপমেণ্ট চেলৰ সমন্বয়ক তথা শিক্ষক হেমচন্দ্ৰ দত্তই। তেখেত নিউৰো লিংগুইষ্টিক প্ৰগ্ৰেমিং, মেডিটেশ্যন আৰু কোৱাণ্টাম হিলিঙৰ বিশেষজ্ঞ ব্যক্তি। আশা কৰিছোঁ তেখেতৰ কথাখিনিয়ে ছাত্ৰ ছাত্ৰীসকলক নিশ্চয়কৈ সহায় কৰিব। তেন্তে প্ৰিয় শ্ৰোতা, অনাগত অনুষ্ঠানত এই কথিকাটিৰ 27 সংখ্যক খণ্ডটিৰ সৈতে আপোনালোকক পুনৰ লগ পাম। আজিলৈ কংকনে দৃষ্টি আৰু লক্ষ্য অনুষ্ঠানৰ পৰা ইমানতে বিদায় লৈছোঁ। নমস্কাৰ।